হে গাইজ, গুড মর্নিং। হ্যাঁ, কি খবর আপনার? সকল ভালে আছেনে? আমার এইকেদিন মানে ডেইলি ভিডিও বনাব পৰা নাই, যি আছিল আগরে ভিডিও দিছো যোৱাকালি। কারণ গমটো পাইছে, মই ইয়াৰ আগৰ আগৰটো ভিডিওত কৈছিলোঁ যে মার খুব গা বেয়া, আমি গাঁৱত যোৱাৰ ভিডিওটো একদম ভৰি ফুলি অবস্থা নাই। আৰু তেতিয়া আপোনালোকে কৈছিল যে ইউৰিক এচিড হৈছিল চাগে, চেক কৰিব। বহুতে কমেন্ট কৰিছিল ফেচবুক আৰু ইউটিউবত, আৰু গোটেইবোৰ পৰীক্ষা কৰিলোঁ, লাষ্টত আছিল ইউৰিক এচিডটো। আৰু ইউৰিক এচিড পৰীক্ষা কৰিলোঁ, সেইটো মানে ইউৰিক এচিড বেছি হোৱা নাই। এতিয়া প্ৰব্লেমটো কি হৈছে আমি ধৰিব পৰা নাই, ইউৰিক এচিডটো নাই মানে, ইউৰিক এচিড নাই, কিন্তু মাৰ ভৰি ফুলি একদম অৱস্থা বেয়া। তো এতিয়া আমি যাব ওলাইছোঁ ডক্টৰৰ তাত। এয়া দেখিছেনে? আৰু ক'ত চকা চকি বহি গৈছিল মা? এইফালে, এয়া এয়া এনেকুৱা ৰাউণ্ড ৰাউণ্ড হৈ গৈছে, ঐফালে তলত, এয়া ঐখিনি ন, এইখিনি এইখিনি চাওকচোন। মানে কি হৈছে প্ৰব্লেমটো, মাৰ শুই থাকিলে একো নাই, বিষ চিষ হয়নে মা? মায়ে যেতিয়া শুই থাকিব, বাগৰ দি থাকিব, তেতিয়া মাৰ একো বিষ নাই। কিন্তু যেতিয়া খোজ কাঢ়িব বা যেতিয়া মাটিত ভৰি থ'ব, দুই মিনিট পিছতে মাৰ একদম বিষত থাকিব নোৱাৰা হৈ যায়, জ্বৰ উঠি অৱস্থা নোহোৱা হৈ যায়, আৰু ক্ষীণায়ো গৈছে এইকেইদিন। মানে খাব চাবও ভালকৈ পৰা নাই। এই চাৰিদিন হ'ল ন মা, আমাৰ চাৰিদিন হ'ল ন আপোনাৰ গা বেয়া হোৱা? এই চাৰিদিনে মানে বহুত মানে আমাৰ ডক্টৰ মেডিচিন এনেকৈ আছোঁ, কিন্তু তথাপিও ভাল হোৱা নাই, ডক্টৰে ধৰাত পেলাব পৰা নাই। এতিয়া যাওঁ আমি, দি মই আৰু মা যাওঁ, বুজিছা? হেৰিখিনি অকণমান শুনি বলা বলক মা, চাওঁ এইবাৰ কি কয়, নহ'লে আৰু ভালকৈ অৰ্থত দেখাব লাগিব, অৰ্থৰ ডক্টৰক। আৰু এনেকুৱা বেমাৰ আগতে হৈছিল নেকি মা, ভৰি ফুলা? আপোনাৰ আগতে কেতিয়াও হোৱা নাই ন? মইতো বিয়াৰ পিছত বাৰু দেখাই নাই মাৰ এনেকুৱা ভৰি ফুলা বেমাৰ। কিন্তু জানেইতো, ঘৰৰ যেতিয়া মেইন মানুহগৰাকী বেমাৰত পৰে, কেনেকুৱা এটা অৱস্থা হয়, চবৰে বেয়া লাগি আছে এইকেইদিন মাৰ কাৰণে। তো সেয়া এতিয়া যাওঁ ডক্টৰক, কি কয় জনাই আছোঁ আপোনালোকক। আমি আহি পালোঁ বেলতলাৰ এইখিনিতে ছাৰ্ভে, আৰু ইয়াতে মেক্সখনৰ ওপৰত ইয়াতে আছে, তাত যাব লাগিব একদম ওপৰত। ডক্টৰ অহা নাই, এনেই বহি আছে, এনেকৈ দিয়ে খুলি আছে, গেম বহি আছে, ভৰি বিষাই আছে মাৰ। মাটিত থ'লেই ভৰিখন বিষাই, তো দাঙি আছে সেইকাৰণে ভৰিখন। ডক্টৰ পালোঁ, আৰু ডক্টৰে এতিয়া ভৰি ফুলা মেডিচিন দিছে আৰু বিষৰ দিছে নমা। আৰু কি হৈছে? বিষৰ আৰু ফুলা দিছে, দুটা দিছে। বাকী ভৰি বিষ আছে, গানটো চা। কি গান লগাইছ? ভাল লাগিছে শাড়ীখন চাওকচোন, দেখিছা? মানুহ এনেকুৱা ৰোমান্টিক হব লাগে, ৰোমান্স বোলা বস্তু কিবা জানা? গানটো যে শুনিলে শুনিয়ে থাকিবৰ মন যায়, বিৰাট ধুনীয়া, আপোনালোকে শুনিবচোন। নামটো হ'ল প্ৰেয়সী, আৰু ইয়াতে অভিনয় কৰিছে আশিতা চেলেঙে, খুব ধুনীয়া অভিনয় তেখেতৰ। অ মা, যে ভাল পাইছেনে অলপ? ভাল পোৱাই নাই, অলপ কমাই দিয়াচোন মাতটো, মা মানুহ দিয়ক। কিয় ভৰি ফুলিছে ডক্টৰে গম পোৱা নাই? কিয় কৈছে মা? মানে মই ভিতৰত যোৱা নাই, মাৰ দি গৈছিলে। কি হৈছে? নহয়, বিষৰ টেবলেট দিছে আৰু ফুলা টেবলেট দিছে। ফুলা টেবলেট দিছে আৰু কেইদিন পিছত মাতিছে? পোন্ধৰ দিন পাছত, আৰু যদি কিবা হয় এসপ্তাহ পাছত মাতিছে। মানে যদি বেছি হেৰি হৈ যায় মানে এসপ্তাহ পিছত মাতিছে, সেইটোৱে। এতিয়া মায়ে খাওক, খাই কিনে কাপোৰটো খোলক, মই ভাত বনাম। পনীৰ লৈ আহিছোঁ আহোঁতে, আৰু আঙুৰ আনিছিলোঁ। আঙুৰ এতিয়া মানে ইমান টেষ্ট নাই ন, মইও খালোঁ টেঙা, ভালেই হৈছে, একোৱা আনিছোঁ বেছিকৈ আনা নাই। মানে আঙুৰ খোৱা বেছি মানুহ নাই ইয়াতে, ময়ে অকল আঙুৰ খাই ভাল পাওঁ, সেইকাৰণে মই মানে কি কম কমকৈ আনো আঙুৰ, কাৰণ বেয়া হৈ যায় যে সোনকালে। আমাৰ আজি দুটা মৌচুমী পেলাইছোঁ, বেয়া মৌচুমী, সেনেকুৱা হৈছে, মানে খোৱা মানুহ নাই। তো সেইকাৰণে এতিয়া টেঙা টেঙা হ'লেও আমাৰ খাল একো নহয় দিয়ক, অকণমান শক্তি শক্তি আহিব। এতিয়া ভাত বনাওঁ, পনীৰ দালি ভাত হ'বনে? আৰু ভালেই হৈছে, বেয়া এখন বনাম আৰু ন। আৰু আপোনালোকে প্ৰে কৰিব মাৰ যাতে সোনকালে সোনকালে ভাল হৈ যায়। হা, আৰু আজি মঙলবাৰ, তো সেইকাৰণে আজি চিম্পুলে হ'ব আৰু। এয়া মই ৰন্ধা, এটা আলু বইল হ'ব দিছোঁ, এয়া দালি বনাইছোঁ, দাইল চাওক,
আৰু এইফালে পনীৰ অকণমান গৰম পানীত তিয়াই থৈছোঁ যিহেতু ফ্ৰ'জেন পনীৰ হয় আৰু পনীৰত এই দুটা দিম। ভাতটো হৈ গ'ল আৰু কিবা এটা ভাজি বনাম। মানে মই ইমান ভাত চাত ৰান্ধিব নাজানো ইমান ভালকৈ, মানে জানো কিন্তু মানে ইমান যে পাৰফেক্ট হয় তেনেকুৱা নহয়, মই ইমান ভাল ৰান্ধনি নহয়। তথাপিও মাৰ যিহেতু গা বেয়া আছে ৰান্ধিবতো লাগে, মই যিমান পাৰোঁ ভাল কৰিবলৈ ট্ৰাই কৰিছোঁ। আৰু ঠেকাত পৰিলে সেই মানুহ শিকে, ময়ো এনেকৈ শিকিম আৰু লাহে লাহে বনোৱা। এয়া মা চাহ অলপ, আমাৰ মাহঁতে ফোন কৰিছিল থলে নেকি, মাক চাহটো দি থৈ আহিলোঁ। আৰু মোৰ উজান বজাৰৰ মাৰো খুব গা বেয়া, যোৱাকালি সন্ধিয়াবাৰ গৈছিলোঁ আমাৰ টিকলা আৰু মা, টিকলাৰো একদম জ্বৰ, মাৰো একদম গা বেয়া। কালি সন্ধিয়া এনেই একবাৰ খবৰ ল'ব গৈছিলোঁ কিন্তু বেয়া লাগিছে, থাকিব পৰা নাই। এফালে মাৰো গা বেয়া, এফালে সেইটো মাৰো গা বেয়া, কোনফালে থাকোঁ কোনফালে নাথাকোঁ। সেইকাৰণে যিহেতু বিয়া হৈছোঁ বোৱাৰী হয় এতিয়া, তো এইখন ঘৰ মানে কি আৰু, সেইখন ঘৰটো আগতে কিন্তু এইখন ঘৰো সমানে আগত, তো সেইকাৰণে ইয়াতে থাকি দিছোঁ মই। তাতে যিহেতু বৌ আছে আৰু বৌ আছে, তো ইয়াতে এইটো ছোৱালী নাই, সেইকাৰণে হ'লো নাই ইয়াতে থাকি দিওঁ। এনে মানে মাৰ গা চা বেয়া হ'লে মোৰ খুব বেয়া লাগে, আৰু যিহেতু টিকলাৰো গা বেয়া এইকেইদিন, টিকলাকটো হস্পিটেলতে থৈছিল কালি। আৰু মাক চাহ কাপ দিলোঁ, এতিয়া পনীৰৰ কাৰণে পেনখন বহাই দিছোঁ, আলু বিলাহী দি পনীৰ বনাম। ঘামি গৈছে একদম, ঘামি চব ব্যৱস্থা নাই। ভাত খালোঁ গাইজ, ভাত খালোঁ মানে এতিয়া 5টাই বাজি গ'ল আৰু এতিয়া পুৰা বৰষুণ দি আছে, একটোপ দুইটোপ, এই ঘামুচি বৰষুণ বুলি যে কয় তেনেকুৱা। চোতালখন গোটেইখন ভিজাও নাই আৰু ভালো লাগি আছে, কিবা গাত বৰষুণটো পৰি আছে। আৰু মই কি হৈছে নাজানো, যোৱাকালি সন্ধিয়ামানৰ পৰা, কালি 4টামান বজাৰ পৰা কি হৈছে, মোৰ পিঠিখন, পিঠিৰ একদম মাজৰখিনিত মানে একদম যেন কোনোবাই কোবাই দিছে, এনি টাইম মানে হানি ধৰে বস্তুটো, আৰু কঁকালৰ বিষটোতো আছে। নাজানো কি হৈছে, কোনোবাই জানে নেকি পিছফালৰ বেক পিঠিখন কিয় হান মাৰি ধৰে, মানে পুৰা হানি দিয়ে। মেবি এইটো গেষ্ট্ৰিকো হ'ব পাৰে, ডিএটো গেষ্ট্ৰিক বুলিয়ে কৈছে, কিন্তু গেষ্ট্ৰিক হ'বলগীয়া মোৰ তেনেকৈ গেষ্ট্ৰিক নাই বাৰু, কিন্তু কি হৈছে নাজানো, বহুত বিষাই আছে, মানে শুবও নোৱাৰোঁ ভালকৈ। যোৱাকালি ৰাতি টোপনিও অহা নাই ভালকৈ, চিধা হৈ শুবও নোৱাৰোঁ ভালকৈ, বেকা হ'লেও বিষাই তেনেকুৱা হৈছে। কোনোবাই যদি জানে কমেণ্ট কৰিবচোন, ইয়াৰে মেডিচিন কিবা ঘৰুৱা পদ্ধতি আছে নেকি। আৰু এতিয়া কাপোৰবোৰ চপাওঁ ৰ'ব, কাপোৰবোৰ চপাওঁ, আধা কাপোৰ নিলোঁ এইখিনি, এতিয়া গুড ইভিনিং গাইজ। মই তেনেকেই শুই গৈছিলোঁ আৰু শুই যাই মানে ইমান টোপনি অহা নাই, অকণমান মানে চিলমিলীয়া টোপনিয়া হৈ আছিল, এতিয়া টোপনিটো ভাঙিলে। আৰু আমাৰ দিয়ে ৱাও মোৰ কাৰণে, তুমি চাব লাগিছা আমাৰ দিয়ে মোৰ কাৰণে, এইটো কি বন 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 নে লোফ কয় সেইটোত, ব্ৰেড আৰু কি দিছে, এইটো চেনি বান মাস্কা টাইপৰ বনাইছে, মই ভবাই নাছিলো। ৰবা খাম ৰবা, মুখখন ধুই ল, মা দেউতা ভাইটি সবকে চাহ বনাই দিছে দিয়ে, দিৰ কিন্তু এইটো গুণ বহুত ভাল, বহুত হেল্পফুল হয়। ভাল কোনদিনা পৰা আমাৰ দিয়ে বনোৱা চাহ খাবলৈ ওলাইছো, কেনেকুৱা বা হৈছে চাহ কাপ, চাহকাপ ধুনীয়া হৈছে, আদা মানে কি মচলা চাই বনাইছে, ৰঙা চাহ মচলা চাই বনাইছে, বাট চেনি অকণমান কম হৈছে, মই মানে নৰ্মেল চেনিটো খাওঁ, সি বহুত চেনি কমাই খায়, খাবই নিদিয়ে। বাবু চাহটো ধুনীয়া হৈছে বাট চেনি অকণমান কম হৈছে, বহুত ধুনীয়া হৈছে, অকণমান মোৰ তুলনাত চেনি কম হৈছে। মোৰ কি মানে ইমান কি কম, মানে পিঠিৰ এই বস্তুখিনি, পিঠিৰ এই বস্তুখিনি একদম হান মাৰি ধৰি আছে, কি কৰোঁ কি নকৰোঁ ভাবিয়ে পোৱা নাই। গেষ্ট্ৰিকৰ কাৰণে হোৱা বুলি কৈছে দিয়ে, কালিৰ পৰা গেষ্ট্ৰিকৰ টেবলেট এটা এটা খাই ল'ব দিছে ৰাতিপুৱা, কিন্তু মই এই টেবলেট খোৱা কামটো বৰ বেয়া পাওঁ, আৰু সেয়া এনে হ'লেতো মই অকণমান মানে কি আৰু ৰেষ্টে কৰিলোঁ হয় ভালকৈ, কিন্তু এইটো মাৰো গা বেয়া, উপায় নাই আৰু, মানে ৰেষ্ট ল'ব নোৱাৰোঁ, কাৰণ মাৰ মূৰটো নৰ্মেল, বা মাৰ বহুত গা বেয়া হৈ আছে না, ভৰি খোজেই কাঢ়িব নোৱাৰে, তো সেইকাৰণে আৰু উপায় নাই, কিন্তু হোৱাকৈ নোহোৱাকৈ খাওঁৱেই দিয়ক। চাহকাপ খাই কিনে অকণমান ফ্ৰেছ হওঁ, তাৰপিছত ভাতত লাগোগৈ। আজিলৈ আহিছোঁ, ভিডিঅ'টো ইমানতে সামৰোঁ, নেক্সট ভিডিঅ'ত লগ পাম। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, ইনষ্টাগ্ৰামত আছোঁ মই গ্লেমকালী দৰ্শনা, যদি চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰিব। বাই গাইজ, আজিলৈ আহিছোঁ।